তেওঁ ঘৰত কৈছে যে তেওঁ প্ৰথমতে ছেক্ৰেটেৰিয়েটত কিবা চাকৰি পাইছিলে বুলি, সেইটোতো সম্পূৰ্ণ ভুৱা। তেওঁ ছেক্ৰেটেৰিয়েটো আমি বিশাল হাজৰিকা, তেওঁৰ আমি ফেচবুক প্ৰফাইল চাৰ্চ কৰিছোঁ, তাতে তেওঁ ছেক্ৰেটেৰিয়েটত ফটো মৰা আছে। তাৰপিছত যেতিয়া এইজন ডি চি আহিলে তেতিয়া তেওঁ ক'লে যে তেওঁক আকৌ ট্ৰান্সফাৰ কৰি দিছে ছেক্ৰেটেৰিয়েটৰ পৰা ডি চি অফিচলৈ। এটা মাহতে চাকৰিও পাইছে, আকৌ ট্ৰান্সফাৰো হৈছে, কোনো ধৰণৰ সামঞ্জস্য নাই ইটোৰ সিটোৰ লগত। ক'ৰবাত মেইলৰ পৰা কিবা এপইণ্টমেণ্ট লেটাৰ পাইছোঁ বুলি কৈছে, তেনেকুৱা ধৰণৰ কোনো মেইল নাই। এখন তেওঁলোকে নিজেই ফেক এখন কিবা উলিয়াই লৈছে, কোনো মানে এপইণ্টমেণ্ট লেটাৰখনো ইমানেই ভুৱা যে সেইটো সাধাৰণ মানুহে পঢ়িলেও গম পাব যে এইটো মানে কোনো ধৰণৰ মানে এপইণ্টমেণ্ট লেটাৰ নহয়। গতিকে গোটেই বিশাল হাজৰিকা আৰু অংকুৰ শইকীয়া এই দুয়োগৰাকীয়ে মানে এই সাধাৰণ মানুহবিলাকক ঠগি মেলি এটা খোৱা খাই আহিছিলে আৰু ভৱিষ্যতে ডাঙৰ প্লেন আছিলে। আৰু কামটো কিমান দিনৰ পৰা চলাই আছে এইটো তেওঁলোকে কোৱা মতেতো ছমাহ, হয়তো ইয়াৰ আগতো হ'ব। যিহেতু ইনভেষ্টিগেশ্যন আমাৰ আৰম্ভ হৈছে, তেওঁ কাষ্টডিত আমি ল'ম আজি, আৰু কাৰ কাৰ পৰা লৈছিলে, গোটেই কিমান বছৰ আগৰ পৰা আছে, বেংক ডিটেইলছ বুলি ক'ব পাৰি নেকি? 100% ক'ব পাৰে। তেনেকুৱা ধৰণৰ কাম এটাই যেতিয়া কৰি আছে আৰু ইমান ওপৰলৈকে যেতিয়া যাব পাৰিছে, এজন ডি চি হোৱাটোতো মন গ'লেই ডি চি হৈ যাব, সেইটোতো আৰু সাধাৰণ কথা নহয়। তেওঁ যিহেতু এক্সপিৰিয়েঞ্চ আছে এইটো ক্ষেত্ৰত, সেইটো কাৰণে হ'ব পাৰিছে। তেনেকুৱা তথ্য পোৱা নাই এতিয়ালৈকে, তেনেকুৱা তথ্য পোৱা নাই, তেনেকুৱা তেওঁক ধৰিব পৰা নাছিলে আচলতে। আৰু মানুহ যেনেকুৱা ধৰণৰ তেওঁ চাল চলন, তাৰ পৰা চাগে গম পোৱা নাছিলে। গতিকে যিহেতু ইনভেষ্টিগেশ্যন চলি আছে, পৰৱৰ্তী সময়ত আমি আপোনালোকক আৰু তথ্য দিব পাৰিম। এইটো কুটিৰ ওপৰত যাব যেন লাগি আছে, আৰু মানুহ সকলোকে আমি আহ্বান জনাইছোঁ, যিসকলে অংকুৰ শইকীয়া বা বিশাল হাজৰিকা বা এনেকুৱা এই ফ্ৰডষ্টাৰ গ্ৰুপটোৰ যাক যাক পইচা দিছিলে চাকৰিৰ কাৰণে হওক বা ট্ৰান্সফাৰৰ কাৰণে হওক, তেওঁলোক আহক আমাৰ থানালৈ, এটা ৰিটেন কমপ্লেইন এটা যদি আমি ল'ব পাৰোঁ, তেতিয়াহ'লে আমাৰ ইনভেষ্টিগেশ্যন প্ৰচেছটো আৰু ষ্ট্ৰং হ'ব, প্লাছ এনেকুৱা ফ্ৰডবিলাকৰ পানিছমেণ্টটো আৰু অলপ ভাল হোৱাত সহায় হ'ব। গতিকে ৰাইজক কৈছোঁ যে যিসকলে দিছিলে তেওঁলোকে লাজ কৰিব নালাগে, যিহেতু পইচাটোতো গ'লেই, তেওঁলোকে পইচাটো দিলে আৰু এইটো যে ভৱিষ্যতে কেতিয়াবা চাকৰি বা ট্ৰান্সফাৰ তেনেকুৱা হ'ব সেইটোতো কোনো সম্ভাৱনা নাই। গতিকে তেওঁলোকে আহি আইনৰ সহায় লওক, জানোচা আমি যদি পইচাটো ৰিকভাৰ কৰি দিব পাৰোঁ আইনৰ জৰিয়তে, আদালতৰ জৰিয়তে, তেতিয়াহ'লে তেওঁলোকৰ যি হ'লেও হেৰুৱা পইচাটো ঘূৰাই পাব আৰু তেওঁলোকে এটা বিহিত এটা তেওঁলোকৰ যিটো প্ৰাপ্য এটা শাস্তি তেওঁলোকক যাতে দিব পাৰোঁ। ইতিমধ্যে ইনভেষ্টিগেশ্যন ষ্টাৰ্ট কৰিছোঁ আৰু ইনভেষ্টিগেশ্যনৰ বহু কথা আমাৰ ফাদিল হৈছে। অকল ডি চিগৰাকী আচলতে ডাইৰেক্ট তেওঁ ডি চি নহয়, তেওঁ আগতেও বহুকেইটা ৰূপ লৈছে। আমি ইতিমধ্যে চাৰিটা ৰূপৰ কথা গম পাইছোঁ। তেওঁৰ ভুৱা আই কাৰ্ড আমি তেওঁৰ পৰা জব্দ কৰিছোঁ, য'ত নেকি তেওঁ চি বি আই অফিচাৰ হিচাপেও তেওঁ নিজকে পৰিচয় দিছিলে, তেওঁ ছেক্ৰেটেৰিয়েটৰ অফিচাৰ হিচাপে নিজকে পৰিচয় দিছিলে, তেওঁ ডক্টৰ হিচাপে নিজকে পৰিচয় দিছিলে, মানে বিভিন্ন ধৰণৰ ৰূপ লৈ পেলাই তেওঁ বিভিন্নজনক প্ৰবঞ্চনা কৰিছিলে। সেই তথ্যটো আমাৰ প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যনত আমাৰ হাতলৈ আহিছে। আৰু মেইন মাষ্টাৰ মাইণ্ড অংকুৰ শইকীয়া আৰু বিশাল হাজৰিকা, যিজন জামুগুৰিৰ, আৰু বাকী যিকেইজন আছে তেওঁলোক ডাইৰেক্টলি ইনভল্ভ নহয়, কাৰণ তেওঁলোকক অলপ বেলেগ ধৰণে তেওঁলোকক প্ৰবঞ্চনা কৰা হৈছে। তেওঁলোকো আচলতে প্ৰবঞ্চিত, আৰু কিন্তু যিহেতু ক্ৰাইমৰ লগত তেওঁলোক জড়িত আছে, তেওঁলোকে যিহেতু অলপ অলপ গম পাইছিলে যে গোটেই বস্তুটো এটা ফ্ৰড দিশত গৈ আছে, গতিকে তেওঁলোকে যিহেতু পুলিচক জনোৱা নাই আৰু সেই প্ৰচেছটোত তেওঁলোকে হাত উজাৰি দিছিলে, গতিকে তেওঁলোকো সমানে জগৰীয়া। কিন্তু আমি আজি প্ৰাইম যি দুগৰাকী একিউজড আছে তেওঁলোকৰ আমি পুলিচ কাষ্টডি বিচাৰিছোঁ, যাতে আমি 5 দিনৰ বিচাৰিছোঁ। আমাৰ মহামান্য আদালতে এতিয়া সেইটো এলাউ কৰিব আৰু তাৰপিছত আমি পৰৱৰ্তী যিখিনি ইনভেষ্টিগেশ্যন আমাৰ আছে যে তেওঁলোকে কাৰ কাৰ পৰা পইচা লৈছিলে, আৰু এতিয়া প্ৰিলিমিনেৰী যিখিনি আমাৰ তথ্য আহি পৰিছে, তেওঁ প্ৰায় 15 লাখমান টকাৰ ফ্ৰড ট্ৰেঞ্জেকশ্যন কৰাটো আমি এতিয়ালৈকে গম পাইছোঁ। অংকুৰ শইকীয়া বিশালো জড়িত আছে তেওঁৰ লগত, আৰু পৰৱৰ্তী সময়ত আমি ইনভেষ্টিগেশ্যনত গম পাম যে আচলতে আৰু কিমান পইচা লৈছিলে।